ড্ৰাগছৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিছে খ খ পুৰুষ মহিলা। তিনিচুকীয়াৰ শতাধিক পুৰুষ মহিলা দল সংগঠন একগোট হৈ থিয় দিছে মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে। মাৰাত্মক ড্ৰাগছে এতিয়া শিপাইছে অসমৰ গাঁৱে ভূঞে। বহু যুৱক যুৱতী মাৰাত্মক ড্ৰাগছৰ বাবেই ধ্বংসৰ গৰাহত পৰিছে। এইবাৰ এই মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে ওলাই আহিছে শ শ পুৰুষ মহিলা। তিনিচুকীয়াৰ বালিজান জনপ্ৰিয় যুৱক সংঘ, মটক মহিলা পৰিষদ আৰু বিভিন্ন সামাজিক অনুষ্ঠানৰ উদ্যোগত মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে পানী তোলাত ৰুলাই আহিল গঞা ৰাইজ। এই মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে ৰাইজক সজাগ কৰিবলৈ কেইবা শতাধিক মহিলা আৰু পুৰুষে বালিজান, নাহৰণি, বামচুমনি, বৰুৱাখোলা, পানীমণি আদি গাঁৱত সমদল কৰি হাতে হাতে প্লে কাৰ্ড লৈ ড্ৰাগছ ব্যৱসায়ী হুঁচিয়াৰ, মাদক দ্ৰব্য বন্ধ কৰক, এইচ আই ভি ৰোধ কৰক, অসুৰক্ষিত যৌন সম্পৰ্ক নকৰিব আদি বিভিন্ন শ্লোগান দি সমদল আৰু পথসভা অনুষ্ঠিত কৰি গ্ৰামাঞ্চলৰ ৰাইজক সজাগ কৰিবলৈ পদক্ষেপ গ্ৰহণ কৰিলে। গ্ৰহণ কৰিছোঁ আমাৰ বালিজান জনপ্ৰিয় যুৱ সংঘ আৰু সদৌ অসম মটক মহিলা পৰিষদ, লগতে আমাৰ স্থানীয় যিবিলাক যুৱ সংঘ আৰু অন্যান্য সামাজিক অনুষ্ঠান আছে, তেওঁলোকে এইচ আই ভি এইডছৰ বিৰুদ্ধে সজাগ সৃষ্টি কৰাৰ উদ্দেশ্যে আৰু ড্ৰাগছ সেৱনৰ ফলত যে এই সংক্ৰামিত ৰোগটো ক্ৰমান্বয়ে বৃদ্ধি পাবলৈ ধৰিছে আমাৰ এই অঞ্চলত, গতিকে তাক প্ৰতিৰোধ কৰাৰ নিমিত্তে ৰাইজক সচেতন কৰাৰ উদ্দেশ্যে আমি ঠায়ে ঠায়ে আমি পথসভা লৈছোঁ আৰু সমদল বাহিৰ কৰিছোঁ। আৰু আমাৰ এতিয়ালৈকে আমি এই বকাবাম জেগালৈকে আমাৰ চাৰিটা জেগাত এতিয়ালৈকে আমি পথসভা আমি সমাপন কৰিলোঁ আৰু আমাৰ দুটা ঠাইত আছে পথসভা, তাৰপিছতে আমাৰ পথসভা সমাপ্ত হ'ব। আৰু আমাৰ আশা যে ৰাইজ নিশ্চয় সজাগ হ'ব, ৰাইজ নিশ্চয় সজাগ হ'ব আৰু আমাৰ উঠি অহা প্ৰজন্ম এই ধ্বংস গ্ৰহৰ পৰা নিশ্চয় মুক্ত কৰিব পাৰিব বুলি আমি আশা কৰোঁ। তিনিচুকীয়া জিলাখন আজি তাৰিখত ড্ৰাগছৰ যিটো ঘাটি হৈ পৰিছে, সমান্তৰালভাৱে এইচ আই ভি যিটো কেন্দ্ৰস্থল হৈ পৰিছে বা হটস্পট বুলি কোৱা হৈ আছে বাৰে বাৰে ৰিপৰ্টবিলাকত, তো এই কথা বতৰাবিলাকে আমাক শংকিত কৰি তুলিছে। দ্বিতীয় কথাটো হৈছে হিমন্ত বিশ্ব শৰ্মাই চৰকাৰত আহিয়েই হা এক নম্বৰ প্ৰথম এটা কামেই কৰিছিলে, প্ৰথম যিকেইটা কাম আছিলে তাৰ ভিতৰত এটা টপ থ্ৰীৰ ভিতৰত এটা আছিলে ড্ৰাগছৰ বিৰুদ্ধে, তেওঁ এক প্ৰকাৰে জেহাদ ঘোষণা কৰিছিলে, হ্যাঁ ড্ৰাগছৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰিছিলে আৰু তেওঁৰ পুলিচ প্ৰশাসনক তাতে জঁপিয়া কৰিবৰ কাৰণে কোৱা হৈছিলে। কিন্তু আমি দেখা গৈছে আজি তাৰিখত আজি এই বৰুৱাখোলা অঞ্চলটোত বা এই পানীতোলা এই অঞ্চলটোত এই ৰাইজে গাড়ীৰে মানুহবিলাক লৈ ঠায়ে ঠায়ে পদসভা কৰি ৰেলী কৰি আচলতে ড্ৰাগছৰ বিৰুদ্ধে এইচ আই ভিৰ বিৰুদ্ধে যিবিলাক পদসভা কৰিছে তাৰ জৰিয়তে এই কথা বতৰাবিলাক হৈছে যে হিমন্ত বিশ্ব শৰ্মা বুলি কোৱাজনে যিটো ড্ৰাগছৰ বিৰুদ্ধে যিটো জেহাদ ঘোষণা কৰিছিলে এই কথা এই কাণ্ডবিলাক কোনোবাখিনি হৈ উঠাগৈ নাই, তেওঁ এখন টোটেলি এখন নাটক কৰি থকা কথা বতৰাবিলাক হৈ আছে। নহ'লে হিমন্ত বিশ্ব শৰ্মাৰ কথা বতৰাবিলাক তিনিচুকীয়াৰ যিজন পুলিচ প্ৰশাসনৰ এছ পি তেওঁ এই কথা বতৰাবিলাক নুশুনে, পানীতোলাৰ যিজন আউটপোষ্টৰ অ চি তেওঁ হিমন্ত বিশ্ব শৰ্মাৰ কথা বতৰাবিলাক নুশুনে, ড্ৰাগছৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰিব কোৱাৰ পিছতো তেওঁ কেতিয়াও এই কথা বতৰাবিলাক কামবিলাক যেনেকৈ কৰিব লাগে কৰা নাই, তাৰমানে হিমন্ত বিশ্ব শৰ্মাক বুঢ়া আঙুলি দেখাইছে বা হিমন্ত বিশ্ব শৰ্মাই নাটক কৰিছে, এই দুটা এংগলত আমি কথা বতৰাবিলাক চিন্তা কৰিছোঁ। সেয়েহে অতি শীঘ্ৰেই আমাৰ পানীতোলাৰ এই অঞ্চলৰ মানুহখিনিয়ে ৰাইজে সজাগ হৈছে আৰু 7-10 দিনৰ সময় দিব অচিজনক, ইয়াত যিবিলাক ঠাই এই কথা বতৰা পদসভাত এই কথা বতৰাবিলাকে পতা হৈছে এই ঠাইবিলাকত যাৰ যাৰ নামবিলাক আটাইতকৈ সজোৰে উত্থাপন হৈ আছে ডাক বিক্ৰেতা হিচাপে, তো তেওঁলোকৰ ওপৰত যদি পুলিচে একশ্যন নলয়, ব্যৱস্থা গ্ৰহণ নকৰে, তেতিয়াহ'লে কিন্তু ৰাইজ ওলাই গৈ পানীতোলা থানা পাব, কোন কি কাৰ অসুবিধা হৈছে এই কথা বতৰাবিলাক নাচাব, কেৱল মাত্ৰ ড্ৰাগছৰ পৰা মুক্ত দিব লাগে বুলি কথা বতৰাকেইটা ক'বৰ কাৰণে ৰাইজ যাব। আৰু আমি কৃষক মুক্তিৰ সংগঠনৰ ফালৰ পৰাও এই আন্দোলন যদি হয় আমি তেওঁলোকক সমৰ্থন কৰিম, লগত থাকিম, সন্মুখত থাকিম আৰু আন্দোলনটোত এটা শক্তিশালী ৰূপ দিবৰ কাৰণে চেষ্টা কৰিম। আৰু হিমন্ত বিশ্ব শৰ্মাৰ যে কথা শুনা নাই পুলিচ প্ৰশাসনে এই কথাটো প্ৰমাণ সহকাৰে জনাবৰ কাৰণে চেষ্টা কৰিম।